আমাৰ দৈনন্দিন জীৱনত কিছুমান কাম যদি আপুনি বিচনাৰ পৰাই সাৰ পোৱাৰ পিছৰ পৰাই যদি কৰিবলৈ চেষ্টা কৰে, নিশ্চয়কৈ বহুখিনি বেমাৰৰ পৰা বাচি থাকিব পাৰিব। কথাটো আচৰিত যেন লাগিলেও আহকচোন জানো, কৰি চাওঁ, অকণমান ট্ৰাই কৰোঁ যে এনেকুৱা কি নিয়ম হ'ব পাৰে। এতিয়া প্ৰথমটো নিয়ম, নেচাৰেল ষ্ট্ৰেটছ। আপুনি যদি 8 ঘণ্টা টোপনি যাব পাৰে ৰিলেক্স হৈ পেলাই, তে সেই সময়ছোৱাত আপোনাৰ আৰামদায়ক হিচাপে হাৰ্টটোৱে পাম কৰি থাকে, যিটো ধৰফৰ ধৰফৰকৈ নহয়, আচলতে ৰিলেক্স হৈ পেলাই, য'ত ব্লাড চাৰ্কুলেশ্যনো সেইমতে হৈ থাকে। এতিয়া চাওক, এই গতিটোৱে যদি আপুনি হাড় পাই পেলাই খুব দৌৰাদৌৰিকৈ কিবা কৰিব লয়, তেতিয়া হাৰ্ট এটেকৰ নিচিনা প্ৰব্লেম আহি থাকে, য'ত কম বয়সতে হাৰ্ট এটেক হোৱা বহু ঘটনা এনেকুৱা দেখা গৈছে। সেইকাৰণে হাড় পাই পেলাই আপোনালোকে অকণমান সময় নিজক দিয়ক, জাষ্ট এঙা মুৰি লওক, যেনেকুৱা জন্তুও কৰে। বিভিন্ন পদ্ধতিত আপোনাৰ যেনেকুৱা ৰিলেক্স ফিল হয় শৰীৰটো, সেইধৰণে এঙা মুৰি লওক, যাতে আপোনাৰ ভাগৰো ৰাতিৰ টোপনি ভাৱটো নাইকিয়া হ'ব পাৰে, আপোনাৰ এলাহ এলাহখিনিও নাইকিয়া হ'ব পাৰে, বহুখিনি বডিটোৱে নহয় ৰিলেক্স ফিল কৰিব এনেকুৱা কৰাৰ ফলত। তাৰ ফলত আপোনালোকৰ ব্লাড চাৰ্কুলেশ্যনটো ক্ৰমান্বয়ে বৃদ্ধি পাব এটা নিৰ্দিষ্ট গতিত। আকৌ যিটো শ্ল' মোচনত হৈ আছিলে তাতকৈ অলপ বাঢ়ি যাব, য'ত শৰীৰটো গোটেই শৰীৰটোতে আচলতে ব্লাডখিনি পঠিয়াবলৈ সক্ষম হ'ব, যাৰ ফলত আপোনাৰ ব্ৰেইন, ষ্টমাক, আপোনাৰ কিডনী প্ৰতিটো অংশত আচলতে ব্লাডখিনি সুচাৰুৰূপে যাবলৈ সক্ষম হ'ব। গতিকে এই নিয়মটো নিশ্চয়কৈ ফ'ল' কৰিব। তাৰপিছত ড্ৰিংকিং ৱাটাৰ। আমাৰ শৰীৰটোত নহয় পানীৰ অভাৱ হ'লে বহুখিনি প্ৰব্লেমে দেখা দিয়ে। আপোনাৰ কাম বনত অনীহা হ'ব পাৰে, ভাগৰুৱা অনুভৱ হ'ব পাৰে, বহুখিনি আচলতে প্ৰব্লেম আহি যায় ফটোত দেখুওৱাৰ দৰে। এতিয়া চাওক, সেইকাৰণে আপুনি শুই উঠি পেলাই কেতিয়াও ৰাতিপুৱা চাহ খাব নালাগে, য'ত আপোনাৰ গেছ এচিডিটি নিচিনা প্ৰব্লেম আহি পৰে। বহুত মানুহে ৰাতিপুৱা কিন্তু খালী পেটত চাহ খোৱা দেখা যায়, যে এনেকুৱা নকৰিব। ৰাতিপুৱা শুই উঠি ৰুম টেম্পেচাৰতকৈ অলপ বেছিকৈ গৰম পানী খাবলৈ যত্ন কৰক, যিমানটো পাৰে সিমানটো পানী খাওক। কিন্তু নেমু পানী যিসকলে খায়, তেওঁলোকে কিন্তু নৰ্মেল পানী খোৱাৰ পিছত, অলপ পিছতহে নেমু পানী খাবলৈ যত্ন কৰিব। এনেকুৱা কৰাৰ ফলত নহয়, আপুনি চাবচোন বহুখিনি ডিটক্স হৈ পৰিব আপোনাৰ শৰীৰটো। এতিয়া চাওক, এই পানীখিনি খোৱাৰো যদি এটা নিয়ম ফ'ল' কৰিব পাৰে, চাপ'জ আপুনি গৰম পানীয়ে খাই আছে ন, যিমানটো আপুনি আচলতে পাৰে, আপুনি পটি কৰাৰ দৰে বহি বহি যদি পানী খাব পাৰে, যিটো ফটোত দেখাইছোঁ তেনেকুৱা ধৰণৰ, জাষ্ট তেতিয়া আমাৰ যিটো লেট্ৰিন কৰাৰ বেগ বাঢ়ি যাব, আপোনাৰ ৰাতিপুৱাৰ লেট্ৰিন ক্লিয়াৰ হোৱাত সহায় কৰিব। আৰু সেইকাৰণে আমাৰ ইণ্ডিয়ান টয়লেটটো বেছিকৈ উপকাৰী কোৱা হৈছে। এই পদ্ধতিত বহিলে আচলতে আমাৰ লেট্ৰিন কৰাৰ বেগো বাঢ়ে, আৰু গৰম পানী খোৱাৰ ফলত আপোনাৰ কি হ'ব পাৰে, যিখিনি শৰীৰৰ এক্সট্ৰা ফেট সেইখিনিও ক্ৰমান্বয়ে ঘুলিবলৈ আৰম্ভ কৰে লাহে লাহে। আচলতে হোৱাটছ ইয়'ৰ আইজ, আমাৰ চাবচোন দৈনন্দিন ডিজিটেল যিবিলাক আমাৰ আজিকালি যুগ হৈ গৈছে, চকুকেইটা চবতকৈ বেছি এনেকুৱা হৈ গৈছে, টায়াৰ্ড হৈ গৈছে, বেমাৰ হৈ গৈছে চকুৰ, নহয়নে? বহুত, গতিকে বহুত ৰাতিলৈকে মানুহে আজিকালি মোবাইল, লেপটপ এনেকুৱা বিজি থাকে, যাৰ ফলত চকুখিনিত কিমান প্ৰব্লেম আহি থাকে, চকুৰ ৰশ্মিও কমিবলৈ ধৰিছে। এতিয়া চাওক, এই চকুৰ বিভিন্ন বেমাৰবোৰৰ পৰা হাত সাৰিবলৈ আপোনালোকে মুখত একোমোৰা পানী ভৰাওক ফাৰ্ষ্টত। এইটো কাৰণে পানী ভৰাব কৈছোঁ যাতে আপোনালোকে চকুকেইটা যেতিয়া ধুব নহয়, তেতিয়া তাৰ যাতে বীজাণুখিনি মুখত সোমাব নোৱাৰে, সেইকাৰণে মুখত অলপ পানী একোমোৰা ভৰাই ল'ব। তাৰপিছত আপোনালোকে চকুকেইটা লাহে লাহে হাতত, মানে
এচলু এচলু পানী লৈ জাষ্ট আৰামদায়ক ধৰণৰ ফটোত দেখুৱাৰ দৰে আপোনালোকে ধুবলৈ চেষ্টা কৰিব 15 বা 20 বাৰমান। এনেকুৱা কৰাৰ ফলত চকুকেইটা চাবচোন যথেষ্ট ৰিলেক্স হ'ব আৰু চকুৰ এনেকুৱা লাগিব প্ৰব্লেমবিলাকৰ পৰাও যেন বাচি গৈছে। তেতিয়াহ'লে নিশ্চয়কৈ এনেকুৱা ধৰণৰ বহুতবাৰ কৰি চাওক, নিজেই আপোনালোকে কল্পনা কৰিব কি হ'ল।